নমস্কাৰ, মই হিমাংশু প্ৰসাদ দাস। আজি আপোনালোকক ক'বলৈ আহিছোঁ এখন চিনেমাৰ কথা। এই চিনেমাখন কেইদিনমান আগতে চোৱাৰ সুযোগ পালোঁ, খনচোৰ। এই চিনেমাখন এতিয়া বিভিন্ন ঠাইত প্ৰদৰ্শন হৈ আছে প্ৰজেক্টৰৰ মাধ্যমেৰে। ৰিল ড্ৰামা নামৰ এপছটোতো এই চিনেমাখন উপলব্ধ। এই চিনেমাখন যে চলি আছে বা ৰিল ড্ৰামাত উপলব্ধ এইটো কথা কোৱাৰ কাৰণে আচলতে এই ভিডিঅ'টো নিৰ্মাণ কৰা নাই। মই আচলতে এই ভিডিঅ'টো নিৰ্মাণ কৰিছোঁ চিনেমাখন চাই উঠাৰ পিছত পোৱা আনন্দৰ কাৰণে। সঁচা অৰ্থতে এই চিনেমাখন এখন বেলেগ ধৰণৰ চিনেমা চোৱাৰ সুযোগ দিলে সৌৰভ বৈশ্য আৰু গোটেই টীমটোৱে। চিনেমাখন যেতিয়া চাবলৈ গৈছিলোঁ, যে চিনেমাখন প্ৰথমতে যেতিয়া শুনিছিলোঁ চিনেমাখনৰ নাম খনচোৰ, যে এইখন চিনেমা চাগে কেনেকুৱা ধৰণৰ হ'ব। মূল চৰিত্ৰত আছে কুলদা, কুমাৰ ভট্টাচাৰ্য, তেখেত এজন জ্যেষ্ঠ অভিনেতা, আমাৰ সকলোৰে শ্ৰদ্ধাৰ, আৰু শিশু শিল্পী। তেনেকুৱা এখন চিনেমা এখন ইমানেই ধুনীয়া মনোৰঞ্জন ধৰ্মী যে দৰ্শকে সেইধৰণে চিনেমাখন আঁকোৱালি ল'লে। আৰু সৌৰভ বৈশ্যই প্ৰমাণ কৰি দিছে, খুব শক্তিশালীভাৱে প্ৰমাণ কৰি দিছে যে চিনেমা এখন মনোৰঞ্জন ধৰ্মী। মনোৰঞ্জন শব্দটোৰ এটা ডাঙৰ অৰ্থ আছে। আমি মনোৰঞ্জন বুলি ক'লে নাচ গান, ফাইট, একশ্যন এনেকুৱা ধৰণৰ কথাবিলাকক কোনোবাখিনি বুজি লওঁ, কিন্তু সেইবিলাক উপাদান নোহোৱাকৈ এখন চিনেমাই কেনেকৈ দৰ্শকক মনোৰঞ্জন দিব পাৰে, খনচোৰ তাৰ এটা শক্তিশালী উদাহৰণ। চিনেমাখন চাবলৈ আৰম্ভ কৰাৰ পিছত শেষ কৰালৈকে আপুনি উঠি যাব নোৱাৰে, বিৰক্ত হ'ব নোৱাৰে। এই যে এনেকুৱা ধৰণৰ বিভিন্ন চিন্তা লৈ চিনেমা পৰিচালকসকলে চিনেমা নিৰ্মাণ কৰে বুলি আমি জানো। বহু সময়ত নিজৰ ইচ্ছাৰ বিৰুদ্ধে গৈও, এয়া কেৱল অসমত বুলি নহয়, বলিউডত, হলিউডত, সকলো ঠাইতে বহু সময়ত পৰিচালকে নিজৰ ইচ্ছাৰ বিৰুদ্ধে গৈও কিছুমান দৃশ্য বা কিছুমান উপাদান চিনেমাত ৰাখে চিনেমাখনক কমাৰ্চিয়েলি হিট কৰাৰ কাৰণে। কিন্তু তেনেকুৱা কোনো ধৰণৰ উপাদান নোহোৱাকৈ খনচোৰে দৰ্শকক কেনেকৈ হহুঁৱাব পাৰে, কেনেকৈ কন্দুৱাব পাৰে, কেনেকৈ এখন চিনেমাত দৰ্শকে চাবলৈ আৰম্ভ কৰাৰ পৰা শেষ নোহোৱালৈকে উঠি নোযোৱাকৈ ধৰি ৰাখিব পাৰে, সেয়া সৌৰভ বৈশ্যই নিজৰ কাহিনীৰে, নিজৰ পৰিচালনা শৈলীৰে প্ৰমাণ কৰি দিছে। কেৱল ক'ব বিচাৰোঁ যে আপোনালোকে য'ত যেনেকৈ সুযোগ পায় খনচোৰ চাওক, সেয়া ৰিল ড্ৰামাতেই চাওক, নতুবা আপোনালোকে নিজৰ ঠাইত আমন্ত্ৰণ কৰক। এই চিনেমাখন আমন্ত্ৰণ কৰিবৰ কাৰণে এই ভিডিঅ'টোত ফোন নাম্বাৰ দিয়া আছে। আৰু কেৱল অসমৰ দৰ্শকক ভাল চিনেমা